নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, বিন্দু ভূষণ বৰা ইউটিউব চেনেললৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ পাঠ বিশেষণ পদৰ সংজ্ঞা আৰু প্ৰকাৰ। বিশেষণ পদ, যিটো ইংৰাজীত এডজেক্টিভ বুলি কোৱা হয়, আন পদৰ মানে বিশেষ্য, সৰ্বনাম আৰু ক্ৰিয়াৰ অৱস্থা, দোষ, গুণ, পৰিমাণ আদি বিশেষকৈ বুজোৱা পদবোৰক বিশেষণ পদ বোলা হয়। যেনে সুঠাম ডেকা, ধুনীয়া ছোৱালী, ইয়াত দেখিছানে সুঠাম আৰু ধুনীয়া এই দুটা বিশেষণ পদ আগত বহি বিশেষ্যৰ গুণ নিৰ্ধাৰণ কৰিছে। একেদৰে তেওঁ বুধিয়ক, ইয়াত তেওঁ সৰ্বনামৰ পিছত বুধিয়ক বিশেষণটো বহি তেওঁৰ গুণ নিৰ্ধাৰণ কৰিছে। ব্যৱহাৰিক দিশলৈ চাই বিশেষণ পদক তিনি ভাগত ভাগ কৰিব পাৰি, বিশেষ্য সৰ্বনামৰ বিশেষণ, বিশেষণীয় বিশেষণ আৰু ক্ৰিয়া বিশেষণ। এতিয়া আমি বিশেষণৰ প্ৰকাৰবোৰলৈ যোৱাৰ আগতে বিশেষণ পদ সংক্ৰান্তত কেইটামান অতি গুৰুত্বপূৰ্ণ ধাৰণা স্পষ্ট হৈ লওঁ আহা। এক নম্বৰ, বিশেষণ পদ শব্দৰ আগতো বহিব পাৰে, পাছতো বহিব পাৰে। দুই নম্বৰ, কেতিয়াবা বিশেষ্যৰ লগত ব্যৱহাৰ হোৱা বহুবচনৰ প্ৰত্যয়, নিৰ্দিষ্টতাবাচক প্ৰত্যয়, স্ত্ৰী প্ৰত্যয় আৰু শব্দ বিভক্তি বিশেষণ শব্দটোত লগ লগাই তাক বিশেষ্য শব্দৰূপে ব্যৱহাৰ কৰিব পাৰি। যেনে ভালবোৰ, বেয়াবোৰ, সৰুবোৰ, ডাঙৰবোৰ, ভালটো, বেয়াটো, শকতটো, ক্ষীণটো, বগা, বগী, মুগা, মুগী, ভালে পায় ভালক, যাবৰে পায় খালক, ভালৰ ভালখিনি ইয়াত পাবা আদি। ইয়াত চোৱা, বহুবচনৰ প্ৰত্যয় এই প্ৰথমটোত বোৰ ব্যৱহাৰ হৈছে, দ্বিতীয়টোত নিৰ্দিষ্টতাবাচক প্ৰত্যয় টো ব্যৱহাৰ হৈছে, তৃতীয়টোত স্ত্ৰী প্ৰত্যয় ই ব্যৱহাৰ হৈছে আৰু চতুৰ্থটোত প্ৰথমা বিভক্তি এ যোগ হৈছে। যোগ হৈ বিশেষ্য শব্দৰূপে সি আত্মপ্ৰকাশ কৰিছে। তিনি নম্বৰ, বিশেষণ আগত থাকিলে বিশেষ্যৰ ৰূপ পুংলিংগ হ'লে বিশেষণটোও পুংলিংগৰ হয়। একেদৰে বিশেষ্যৰ ৰূপ স্ত্ৰীলিংগ হ'লে বিশেষণটোও স্ত্ৰীলিংগৰ হয়। কিন্তু ক্লীবলিংগৰ শব্দত বিশেষণটোত পুংলিংগৰ ৰূপেই ব্যৱহাৰ হয়। যেনে সুন্দৰ পুৰুষ, সুন্দৰী তিৰোতা, ইয়াত দেখিছেনে পুংলিংগ সুন্দৰ, পুৰুষ স্ত্ৰীলিংগ, সুন্দৰী তিৰোতা, কিন্তু সুন্দৰ পৰ্বত এই সুন্দৰটো পুংলিংগত আছে। চাৰি নম্বৰ, বিশেষণ শব্দটো বিশেষ্যৰ পাছত বহিলে স্ত্ৰীলিংগ ৰূপৰ শব্দটো পুংলিংগ ৰূপত ব্যৱহাৰ হয়। যেনে সুন্দৰী গাভৰু, কিন্তু গাভৰুজনী সুন্দৰ, কলি গাই, কিন্তু গাইজনী ক'লা, এই কলিটো ক'লা হৈ গ'ল, দেখিছেনে। পাঁচ নম্বৰ, কোনো কোনো বিশেষণ শব্দৰ স্ত্ৰীলিংগ ৰূপ নাই, যেনে সৰু, ডাঙৰ, ওখ, চাপৰ, চুটি, ভাল, বেয়া আদি। ছয় নম্বৰ, কেতিয়াবা ই কাৰান্ত ক্ৰিয়াৰূপৰ বিশেষ্য শব্দক দীৰ্ঘ ই কাৰান্ত কৰি বিশেষণ শব্দ পাব পাৰি, যেনে আৰম্ভণি, আৰম্ভণি গীত, সামৰণি, সামৰণি ভাষণ, বাচনি, বাচনি পৰীক্ষা আদি। এতিয়া আহোঁ বিশেষণৰ প্ৰকাৰবোৰলৈ। এক নম্বৰ, বিশেষ্য সৰ্বনামৰ বিশেষণ। বিশেষ্য আৰু সৰ্বনামৰ গুণ, দোষ, অৱস্থা প্ৰকাশ কৰা পদবোৰক বিশেষ্য সৰ্বনামৰ বিশেষণ বোলা হয়। যেনে বলিয়া ফাগুন, শান্ত ল'ৰা, ভাল মানুহ, ধুনীয়া ফুল, ৰঙা ফুল, পবিত্ৰ গংগা, কামাখ্যা পবিত্ৰ, লুইত গভীৰ, এইবোৰ বিশেষ্যৰ বিশেষণ। আনহাতে আপুনি কৰুণাময়ী, সি টেঙৰ, তেওঁ জ্ঞানী, তাই মৰমীয়াল, তেখেত সাহসী, এইবোৰ সৰ্বনামৰ বিশেষণ। দুই নম্বৰ, বিশেষণীয় বিশেষণ। বিশেষণে আন এটা বিশেষণক বিশেষকৈ বুজালে তেনে শব্দক বিশেষণীয় বিশেষণ বোলা হয়। যেনে অতি মৰমৰ, বৰ ভাল, টিকটিকিয়া ৰঙা, ইয়াত দেখিছানে টিকটিকিয়াটোও বিশেষণ, ৰঙাটোও বিশেষণ, কেচকেচিয়া ক'লা, কেচকেচিয়াটোও বিশেষণ, ক'লাটোও বিশেষণ। ই কেতিয়াবা ক্ৰিয়া বিশেষণকো বিশেষকৈ বুজায়, যেনে বৰ খৰখেদাকৈ, অতি জোৰেৰে আদি। এনে, ইমান, কিমান, যি, যিমান আদি সৰ্বনামবোৰো কেতিয়াবা এই ভূমিকাত অৱতীৰ্ণ হয়। যেনে ইমান সৰল মন, এনে ধুনীয়া ছোৱালী, যি দয়াবান লোক আদি। তিনি নম্বৰ, ক্ৰিয়া বিশেষণ। এনে বিশেষণে ক্ৰিয়াৰ গুণ বা অৱস্থাক বিশেষকৈ বুজায়। এইবোৰ পদ ক্ৰিয়াৰ আগত বাক্যটোৰ যিকোনো ঠাইত বহিব পাৰে। যেনে লাহে লাহে অংকবোৰ কৰা, ইয়াত চোৱা লাহে লাহে, খৰকৈ নাযাবা, খৰকৈ, সৰলভাৱে বুজাইছে, সৰলভাৱে, বিশেষণৰ পাছত এ, এৰে, ভাৱে, কৈ, আই আদি সৰ্গ যোগ কৰি ক্ৰিয়া বিশেষণ পাব পাৰি। যেনে ঘনাই, বৰকৈ, ধীৰে, ভালেৰে, কৌশলেৰে, সৰহকৈ আদি।
এতিয়া মই তোমালোকক এটা গৃহকাৰ্য দিওঁ। মই দিয়া উদাহৰণবোৰৰ পৰা নহয়, তোমালোকে নিজাববীয়াকৈ এই তিনিওবিধ বিশেষণৰ দুটা দুটাকৈ উদাহৰণ তোমালোকে মেছেজ বক্সত লিখি পেলাই মোলৈ পঠাবা। মই তেতিয়া বুজি পাম যে তোমালোকে পাঠটো বুজি পাইছা। এয়াই আছিল আজিৰ পাঠ। আশা কৰোঁ তোমালোক উপকৃত হৈছা। যদি তোমালোকে ভিডিঅ'টো ভাল পালা তেতিয়াহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা। ডেছক্ৰিপশ্যনত মই কিছুমান ভিডিঅ' দি দিছোঁ, ভিডিঅ'বোৰ তোমালোকে সেই ডেছক্ৰিপশ্যনত গৈ পেলাই চাব পাৰিবা। যিসকলে নতুনকৈ চাই আছা তেওঁলোকে ছাবস্ক্ৰাইব কৰিবা, কাষৰ বেল আইকনটো টিপি অল ক্লিক কৰিবা যাতে তোমালোকে পৰৱৰ্তী ভিডিঅ'সমূহ সকলোতকৈ আগত লাভ কৰিব পাৰা। আজিলৈ সামৰিছোঁ। চিৰ চেনেহী মোৰ ভাষা জননী, ধন্যবাদ।